বাপুৰ লাখুটি শিল পৰা কপৌৰ দৰে থৰ লাগি ৰৈ আছে বাপু ঠেৰেঙা লগা হাতত নিৰ্জীৱ লাখুটি বাপু ৰ'দত ৰৈ ৰৈ ক'লা হৈছ তই ক'লা হৈছ ধূলি বালি আৰু দুৰ্নীতিৰ ধূম্ৰপানত হালি আহিছে তোৰ আজান উলম্বিত ৰিজু শৰীৰ তই সাক্ষী স্বাধীনতাৰ আঠুমূৰৰ চুৰিয়াখনো সাক্ষী তই জাননে বাপু স্বাধীনতা কোনটো চৰাইৰ নাম যিটো চৰায়ে তোৰ কোলা ৰূপটো ঢাকিবলৈ বাৰম্বাৰ বিস্তাৰে বগা কৰিব খোজে তোক স্বাধীনতা এতিয়া সেইটো চৰাইৰ নাম ৭৪ বছৰ থিয় হৈ আছ বাপু গছবোৰত ফুল ফুলিল ফুলবোৰৰ ফল সৰিল ফলৰ গজালি আকৌ গছ হল তই একে জেগাতে ৰৈ আছ বাপু একো সাৰ সুৰ নাই তোৰ বুকুৰ কামিহাৰে দাণ্ডি যাত্ৰাৰ কথা কয় চকুৰ বিচ্চকুৱে চম্পাৰণৰ নীল খেতিৰ কথা কয় কঁকালৰ ঝুলন্ত পেণ্ডুলামত ৰুগ্ন সময়ৰ বাৰ্তা প্ৰজন্মই পিতৃপুৰুষৰ শ্ৰাদ্ধৰ দৰে তোৰ সত্যাগ্ৰহৰ উগ্ৰ পিণ্ড খানে অহিংসাৰ ন্যায় নীতি পিৰামিডৰ মামি মই জানো বাপু তই জানো তই সকলো বুজ বেয়া কৰ্ম নাচাবা আমি অন্ধ অভিনেতা বেয়া কথা নকবা আমি বুবা বেয়া নুশুনিবা আমাৰ কাণ কেতিয়াবাই কটা সঁচা কথা কবা সঁচা কথা কৈছো আমি মিছাত অভ্যস্ত হৈছো এতিয়া শিল পৰা কপৌৰ দৰে ৰৈ থাক বাপু পাৱাৰ চশমাৰ তলত লৈ ঘোলা হোৱা চকু তই ৰৈ থাক বাপু ৰৈ থাক